नमस्कार एनिभार 24 চাই থাকার বাবে আপনার সকলকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু আজিৰ দিনটো এটা ক্রিয়া প্রেমী সকলৰ বাবে ভাল খবৰ লৈ আহিছো কিয়নো আজিৰ দিনটো ক্রিকেট প্রেমী সকলৰ বাবে ভাল খবৰ লৈ আহিছো কিয়নো আজিৰ দিনটোত ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰুপদী মুৰ্মুৱে ভাৰতীয় দলৰ বেগী বলাৰ মহম্মদ শামীক বঁটা প্ৰদান কৰিছে অৰ্জুন বঁটা প্ৰদান কৰিছে আৰু তাৰ পিছতেই ক্রিয়া প্রেমী সকলৰ মাজত আনন্দৰ সৃষ্টি হৈছে উৎফুল্লিত হৈ পৰিছে কিয়নো ভাৰতীয় দলৰ বেগী বলাৰ মহম্মদ শামীয়ে 2023 বৰ্ষৰ যি বিশ্বকাপ ক্ৰিকেট আছে বিশ্বকাপ ক্ৰিকেটত দমনীয় আৰু দুৰ্দান্ত প্ৰদৰ্শন দাঙি ধৰিছিল আৰু সেইবাবেই তাৰ লগে লগে তাৰ আগৰ যিসমূহ খেল আছে যিসমূহ যোৱাটো বৰ্ষত যিসমূহ খেল খেলিছিলে মহম্মদ শামী সেই খেলসমূহৰ ওপৰত নিৰ্ভৰ কৰি তেওঁ যি নাম মনোনীত কৰা হৈছে আৰু তাৰপিছতে আজিৰ দিনটো ভাৰতীয় ৰাষ্ট্ৰপতি দ্ৰুপদী মুৰ্মুৱে বঁটা প্ৰদান কৰিছে আৰু সেইবাবে ক্ৰীড়াপ্ৰেমীসকলৰ মাজত আনন্দ যোৱা দেখিবলৈ পোৱা গৈছে আৰু মহম্মদ শামীৰ যদি খেলৰ কথা কোৱা যায় মহম্মদ শামীয়ে 2023 বৰ্ষৰ যি বিশ্বকাপ ক্ৰিকেট আছিলে সেই বিশ্বকাপ ক্ৰিকেটত তেওঁ দুৰ্দান্ত আৰু ৰমণীয় প্ৰদৰ্শন দাঙি ধৰিছিল আৰু প্ৰথম চাৰিখন খেল তেওঁ খেলিব পৰা নাছিলে কিন্তু তাৰপিছৰ যি হাৰ্দিক পাণ্ডিয়াৰ সলনি মহম্মদ শামীয়ে যেতিয়া স্থান লাভ কৰিলে স্থান লাভ কৰাৰ পিছতো প্ৰথমখন খেলতে তেওঁ বিশ্বকাপ 2023 বৰ্ষৰ যি বিশ্বকাপ ক্ৰিকেট আছিলে সেই বিশ্বকাপ ক্ৰিকেটৰ প্ৰথমখন খেলতে তেওঁ 5টাকৈ উইকেট দখল কৰিছিলে আৰু ভাৰতীয় মূলৰ যিগৰাকী প্ৰথমগৰাকী খেলুৱৈ হৈ পৰিছে কম সংখ্যক খেলত 50টাকৈ উইকেট দখল কৰা প্ৰথমগৰাকী খেলুৱৈ হৈ পৰিছে কিন্তু তাৰ আগতে যি 50টা উইকেট দখল কৰা খেলুৱৈ বা যি সৰ্বাধিক উইকেট দখল কৰা বিশ্বকাপৰ সৰ্বাধিক উইকেট দখল কৰা খেলুৱৈ আছিলে সেয়া হৈছে জাহিৰ খান জাহিৰ খানৰ পাছতেই এতিয়া মহম্মদ শামীৰ নাম আহি পৰিছে জাহিৰ খানক পিছ পেলাই মহম্মদ শামী তেওঁ যি নাম আগত ৰাখিবলৈ সক্ষম হৈছে আৰু তাৰ লগে লগে বিশ্বকাপ ক্ৰিকেটত 5টাকৈ উইকেট লোৱা সৰ্বাধিক বলাৰ হৈ পৰিছে মহম্মদ শামী আৰু কিয়নো মহম্মদ শামীয়ে 2023 বৰ্ষৰ যি বিশ্বকাপ ক্ৰিকেট আছে বিশ্বকাপ ক্ৰিকেটত তিনিবাৰকৈ আজি 2023 বৰ্ষৰ যি বিশ্বকাপ ক্ৰিকেট আছে সেই বিশ্বকাপ ক্ৰিকেটত তিনিবাৰকৈ উইকেট দখল কৰিছে 5টাকৈ উইকেট দখল কৰিছে প্ৰথমখন খেল আছে নিউজিলেণ্ডৰ বিৰুদ্ধে তেওঁ খেলিছিলে তেওঁ প্ৰথমখন খেল আছে 2023 বৰ্ষৰ বিশ্বকাপ ক্ৰিকেটত নিউজিলেণ্ডৰ বিৰুদ্ধে তেওঁ 5টাকৈ উইকেট দখল কৰিছে তাৰ লগতে শ্ৰীলংকাৰ বিৰুদ্ধে তেওঁ 5টাকৈ উইকেট দখল কৰিছে তাৰ লগতে তাৰ পাছতেই 2023 বৰ্ষৰ যিখন ছেমি ফাইনেল আছে ভাৰত আৰু নিউজিলেণ্ডৰ মাজত ছেমি ফাইনেল খেলখন আছে সেই ছেমি ফাইনেল খেলখন তেওঁ 5টাকৈ উইকেট দখল কৰিছে কিন্তু সেই ছেমি ফাইনেল খেলখন এখন চাকৰুদ্ধকৰ খেল হৈ পৰিছে কিয়নো যিহেতু 2019 বৰ্ষৰ যিখন ছেমি ফাইনেল আছিলে ভাৰত আৰু নিউজিলেণ্ডৰ মাজত সেই ছেমি ফাইনেলত কিন্তু ভাৰত পৰাস্ত হৈছিলে নিউজিলেণ্ডৰ হাতত কিন্তু এইবাৰ 2023 বৰ্ষৰ যিটো ফাইনেলত উপনীত হোৱাত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিলে মহম্মদ শামী আৰু সেইবাবেই হয়তো আজিৰ দিনটোত ভাৰতীয় ৰাষ্ট্ৰপতি দ্ৰুপদী মুৰ্মুৱে আজিৰ দিনটোত তেওঁ মহম্মদ শামীক অৰ্জুন বঁটা প্ৰদান কৰিছে নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-301 জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।